Welcome to the Unsaid podcast. Today's guest is very special, and he is none other than Surya Prakash Medhi. By profession, he is a pilot and singer by heart, but a family full of artists. So, how does it feel to carry such legacy, Suryada? I will refer to you as Suryada only. Definitely. Um, of course, it's something very, I don't know, এটা বিৰাট বেলেগ বস্তু এটা মই profession হিচাপে ললো. In our family, most of them are artists. Artists. মোৰ দেউতা, he's a classical Hindustani vocalist. My mother is a Kathak dancer. My sister is the Kathak dancer, and I just recently got married. My wife, Smriti, she's also a Kathak dancer and a Satriya dancer. মই গোটেই ফেমিলিটোৰ পৰা অলপমান বেলেগকে আহিলো চবে মোক সোধে যে সকলোৱে মিউজিক আৰু এইবোৰত আছে তই কি বেলেগ কৰিব তই কিয় এইটোত সোমালি বা মোক ইয়াতে পাইলটছেও সোধে যে তুম क्या कर रहे हो यहाँ पे But are they happy? but Apuni pilot holes. yes, of course, my entire family is very proud of me, and in fact my mother was the one who supported me initially a lot. Later, my father, my sister, my wife, like then girlfriend. Initially, initially, মানে দেউতাই support কৰা নাছিলে? No, because এইটো field was অসমৰ ফালে বা নৰ্থ ইষ্টৰ ফালে there is very less awareness about it. So, and also I have no one in the family যাৰ কোনো connection আছে aviation industry. So we were not sure, father was not sure কৰিম কি কেনেকে আগবাঢ়িম. Plus, যেতিয়া আমি গম পালো যে খৰচ ইমান to become a pilot, so he was a bit skeptical. So he suggested that initially do a degree or something, and then later we'll think about it. সেনেকে আগবাঢ়িছিলো আৰু. But মা was like, যি হ'ব দেখা যাব, arrangement হৈ যাব. If Mothers-ৰ you wanna এনেও do, অলপ ছাপোৰ্টটো যোৱা। বেছি থাকে ন ল'ৰাৰ প্ৰতি সেইটো হয়, মাকৰ মৰমটো ল'ৰাৰ প্ৰতি বিৰাট বেছি থাকে। থাকে এনে ইনিচিয়েলি সেইটো হয়। কৈছিলে নে যে আনৰিয়েলিষ্টিক ড্ৰিম হয় বুলি আনৰিয়েলিষ্টিক বুলিতো কোৱা নাছিলে, বাট সেই কাৰো একো আইডিয়া নাছিলে কেনেকে কৰিব পাৰি যে এইটো এটা প্ৰফেশ্যন ল'ব পাৰি জেনেৰেল মানুহে উইদাউট এনি নলেজ. চ' ইনিচিয়েলি মানে ভাবিবলে দিগদাৰী হৈছিল দেউতাৰ স্পেচিয়েলি কেনেকে কৰিম ন. ত' সেইটো হয়, বাট মই ৰিচাৰ্চ কৰিলো বহুত ইনফৰমেশ্যন ওলালো যিমান পাৰো. এণ্ড মোৰ এজন দুজন মোৰ চিনাকি মানুহো পালো, মানে চিনাকি এজন অসমৰে মানুহ পালো এভিয়েশ্যনত. মোৰ এজন বিৰাট ভাল মোৰ মেণ্টৰ বুলিয়ে ক'ব পাৰিম. মোৰ তেখেত আৰু এখন ইণ্ডিয়ান এয়াৰলাইন এখনতে পাইলট হয়, কেপ্টেইন কংকন বৈশ্য বুলি আমাৰ Oh, I অসমৰে know হয়. him. তেখেতে মোক বহুত গাইড ময়ো কৰে। তেওঁকে মই কণ্টেক্ট ফেচবুকত কৰিছিলো যেতিয়া ফাৰ্ষ্ট টাইম আই থট অফ এট সাম পইণ্ট মই পাইলট হোৱাৰ কথা ভাবিছিলো আই কণ্টেক্টেড হিম যেনেকে ফেচবুকত কানেক্ট হয়, তেওঁ মোক বহুত হেল্প কৰিলে হি ইজ initially. ভেৰি হেল্পফুল And very helpful. And he is also like has done from zero. He also didn't have any backup. তেওঁ বহুত step by step আগবাঢ়িছে নিজৰ কষ্টত. And I ট্ৰু look up to him. য়েছ তেওঁৰ জাৰ্ণিও বহুত ইনস্পায়াৰিং হয় তেওঁ আৰু Yes. মেইন থিং তেওঁ যেতিয়া এভিয়েশ্যনত আছিলে আমাৰ যোনবোৰ চিনাকিবোৰ আছিলে তেওঁক মানে ৰেম্পৰ ছুপাৰষ্টাৰ বুলি কয় ইজ ভেৰি গুড ইন কেলকুলেটিং Yes. এণ্ড অল Yes. তেওঁ গ্ৰাউণ্ডত আছিলে ইনিচিয়েলি গুৱাহাটীত গ্ৰাউণ্ডত আছিলে আছিলে চাগে. ৰেম্পতটো হয়. মানে তেওঁ থাকেই মানে হি ইজ দ্য ওৱান বাট হি ইজ ভেৰি গুড আৰু বহুত হেল্পফুল হয় আৰু মটিভেটিং হয় এনেকুৱা নহয় যে ইভেন ইফ ইউ ডোন্ট Of আস্ক course. হিম প্ৰপাৰলি বাট হি উইল টেক Hmm. দেট আউট ফ্ৰম ইয়ৰ মাউথ কি মানে তোমাৰ কি চলি আছে কি Definitely. নাই চব হি উইল ব্ৰিং দেট আউট Definitely. এতিয়াও মই ভাল কন্টেক্টত থাকো, টাইম টু টাইম আমি খবৰ লৈ থাকো ইজনে তেওঁ সিজনৰ। কলকাতাতে আছে তেওঁ কলকাতা বেচত। এতিয়াতো টাচ নাই কিন্তু আই চ হিম ওৱান্স এইবাৰ লাষ্ট যেতিয়া মই গুৱাহাটীৰ পৰা ইয়াতে ট্ৰেভেল কৰি আছিলো তেতিয়া মই তেওঁক দেখিছিলো আই থট অফ কলিং হিম বাট মোৰ একচুৱেলি ফ্লাইট লেট হৈ আছিলে মই মাত দিব নাপালো
অ'কে, আৰু যিহেতু ঠিক আছে। আপুনি পেৰেণ্টছৰ কথা ক'লে, পেৰেণ্টছৰ ভিতৰত চবতকে ষ্ট্ৰিক্ট কোন হয়? মা নে পাপা? ষ্ট্ৰিক্ট ক'ব গ'লে মাকে কম। আমাৰ দুয়োকে, মোৰ আৰু মোৰ বাক দুয়োকে মায়ে যিটো টাইমত আমাক শিক্ষা দিব লাগে উম, পুৰা ধৰি শিক্ষা দিছে। যেতিয়া চৰ দিব লাগে চৰো দিছে। মৰম মৰমটোতো সিমানেই কৰে। ত' বেলেঞ্চ পেৰেণ্টিং। আমি সেনেকে ডাঙৰ হৈছো। আৰু বেছি উৎপাত কৰিলে মাকে ভয় লাগে। মানে পাপা ইজ এ ভেৰি চফ্ট হাৰ্টেড। মই পাপাৰ ওপৰত গৈছো। মই অলপমান চফ্ট স্পকেন হয়। টেম্পাৰ্ড চাইল্ড কোন হয়? পাপ পেম্পাৰ্ড ক'ব গ'লে ময়ে হ'ম। বিকজ মই সৰু আৰু মা কা লাডলা। ত' অ', ক'ব গ'লে ময়ে হ'ম আৰু পেম্পাৰ্ড বাটো চাইল্ড। বাট আগৰ পৰাই চাগে দেউতা বহুত ডিচিপ্লিনড আছিলে ন? ডিচিপ্লিন নাই, তাইৰো বদমাচি আছিলে। বাট উম, মোতকে হয়তো কম হ'ব। তাই পঢ়া শুনাত অলপ মোতকে বেছি ভাল আছিলে। তাই সেইটো চব মানে বাবোৰ হয়ে। লাষ্ট ময়ো এল্ডাৰ অ চিষ্টাৰ হয়, আই কেন চে দেট প্ৰাউডলি। লাষ্ট এক্সামৰ সময়ত অলপ লাষ্টত পঢ়ি পেলাই তাই বহুত মাৰ্কছ আনি দিয়ে। I was an average kid throughout. Average মই kid, you're a কেতিয়াও pilot. You cannot be an average kid. I am an average kid. Pilot হ'বলে 90% আনিব লাগে বুলি কথা নাই। But That's yeah, true. I physically কি practically যদি concepts বোৰ বুজো, মই practical হয় বেছি। মই theoretically maybe মই লিখিব নোৱাৰো ইমান, Mm-hmm. but practically বস্তুবোৰ বুজি পাওঁ, and that's what is needed in this field also, I feel. কেতিয়া মাথাত আহিলে যে নাই পাইলট হ'বই লাগিব? ইন্ট্ৰডিউচ কেতিয়া হ'লে? কি ট্ৰিগাৰ কৰিলে আপোনাক? Well, I I don't know, flying বস্তুটো মোৰ কিবা এটা সৰুৰ পৰা নাজানো কি এট্ৰেক্ট কৰিছিল। মই চৰাই উম, চিৰিকটি বিৰাট চাইছিলো। আৰু মোৰ এটা মোমেন্ট মনত পৰে। মই ককাৰ লগত সদায় দুপৰীয়া আমি আড্ডাত বহো। ককা আৰু আইতাৰ লগত মই বিৰাট আড্ডাত বহিছিলো উম, একদম সৰুৰ পৰাই। আৰু ককাৰ ডায়েৰী এখন আছিলে। উম, সেইখনত মই আই ডন্ট নো ৱাই মই চৰাই আঁকি থাকিছিলো। সদায় যাওঁ আৰু সদায় এটা চৰাই বা দুটা চৰাই মই এনেই আঁকো। চ' আই ডন্ট নো সেইটো নিজে নিজে আহিছিল কিবা এটা। উম, হুম, এণ্ড লেটাৰ যেতিয়া অলপমান ডাঙৰ হলো, এয়াৰক্ৰাফ্টৰ কথা জানিলো, এইবোৰ দেখিলো টিভিয়ে চিভিয়ে, ইট কাইণ্ড অফ ইণ্টাৰেষ্টেড মি। উম, এণ্ড ষ্টিল মই তেতিয়া প্ৰফেশ্যন সিমান ভাবিব পৰা হোৱা নাছিলো। এইটো উম, এজ এ প্ৰফেশ্যন ল'ব পাৰি কিবা। মই বহুত সৰু আছিলো। লাহে লাহে ডাঙৰ হৈ হৈ মই সেইটো কথা জানিলো। এণ্ড লেটাৰ এইটো এজ এ প্ৰফেশ্যন ল'ম বুলি ট্ৰিগাৰ হ'ল when I was a big fan of this band called Iron Maiden. উম, I'm still a big fan. So Iron Maiden's lead vocalist, Bruce Dickinson, উম. he's a commercial pilot. Oh. So so he kind of connected me because তেওঁ গানো গায়, প্লেনো উৰাই, and উম, মোৰ ফেমিলিত মিউজিক আছিলে, মই গান গাইছিলো। আৰু I had this thing for aviation. ফ্লাইটছ ভাল এয়াৰক্ৰাফ্ট ভাল লাগিছিলে, পাইলটৰ ইউনিফৰ্মটো ভাল লাগিছিলে। So উম, that kind of triggered me. কি তেওঁ যদি কৰিব পাৰিছে মোৰো কৰিব মন, ময়ো গান গাম, মই absolutely. প্লেন গাম। So that's what kind of triggered me. এজ কিমান আছিলে যেতিয়া মানে এইটো ভাবিলে যে নো দিছ ইজ ইট আই ৱান্ট টু বিকাম? I was probably in my eighth, seventh, eighth standard, sixth মান হ'ম চাগে, Quite sixth standard early. মানৰ পৰা। Yeah. Quite মোৰ early. ফ্ৰেণ্ডছ বোৰ চবেই জানে মই একদম সৰুৰ পৰাই মই প্লেনক লৈ পাগল। মোৰ বাৰ্থডেত গিফ্ট চবে সেই দিয়ে, কিবা এখন খেলনা প্লেন দি দিয়ে। মই ডাঙৰ হোৱালৈকে লাইক ইভেন ইন মাই 12th বাৰ্থডে মোক খেলনা প্লেন এখনে গিফ্ট দিছিলে চবে আহি। কেক চেক প্লেন আহিছে নাই? প্লেন কেক? আহিছে আহিছে। প্লেন কেক আহিছে, পাইলটৰ ইউনিফৰ্মৰ কেক আহিছে। Great, চবেই great. জানিছিলে। Acha. Tell me something about your childhood also. How you were as a kid, মানে শৰাৰতী টাইপ আছিলে, অলপ বদমাছ টাইপ আছিলে, ষ্টুডিয়াছ আছিলে, নে কেনেকুৱা আছিলে কওক? Not studious, of course, but I was a very shy kid. Very, very shy kid. ইন্ট্ৰভাৰ্ট? মই ইন্ট্ৰভাৰ্ট বুলি নকওঁ। তেতিয়া ইন্ট্ৰভাৰ্ট নাজানো। ইন্ট্ৰভাৰ্ট ৱৰ্ডটো ঠিক নহ'ব, বাট বহুত লাজ কৰি আছিলো।
মই but I was a very good good guy and I am a very good guy এতিয়াও I Great. am the green flag guy I'm sure মই so আপোনাৰ আৰু স্মৃতি বাৰ ভিডিঅ'জবোৰ চাই থাকো স্মৃতি বৌ চৰি নট বা ভিডিঅ'জবোৰ চাই থাকো such cute couple ডান্স ভিডিঅ' চাওঁ দুইটা ইমান ভাল লাগে পাৱাৰ কাপল হয় একদম honestly thank you আৰু so আৰু much thank you so much তো তেনেকুৱাই মই বহুত চুপচাপ থাকিছিলো বাট স্কুলত টিচাৰবোৰে বিৰাট মৰম কৰিছিলে বিৰাট ভাল পাইছিলে খালি মোক পেৰেণ্টছ মিটিঙত সেইটোৱে কমপ্লেইন কৰে যে বহুত লাজ কৰিয়া একদম নকয় একো নকয় ক্লাছত কিবা আহ, আগত আহি পেলাই কিবা মাতিব চাতিব দিলেও মই আই ট্ৰাই টু এভইড মই লুকাই থাকো তো তেনেকুৱা আছিলো মই এজ এ চাইল্ড পঢ়া শুনাত আই ৱাজ এভাৰেজ মই কেতিয়াও বহুত বেয়া নাছিলো বহুত ভাল নাছিলো ঠিকে এইটো থাকে বস্তুটো ওলাই যাওঁ আৰু ক্লিয়াৰ হৈ যাব যোনে যোনে পাইলট হোৱা কথা ভাবি আছে এণ্ড দে আৰ এভাৰেজ উম, ইন ষ্টাডিজ এইটো বস্তু ক্লিয়াৰ হৈ যাব যে উম, একদম টপাৰ হ'ব হোৱাটো দৰকাৰ নহয় নেচেচাৰী নহয় ইউ কেন ডু yes গ্ৰেট yes yes of course সেইটো ইনফেক্ট চব ফিল্ডতে ক'ব গ'লে যদি প্ৰেক্টিকেল নলেজ থাকে তেতিয়াহ'লে মাৰ্কস ডাজেন্ট মেটাৰ বাট এটা এবছলুটলি পইণ্টত মেটাৰ কৰে এতিয়া এভিয়েশ্যনৰ ক্ষেত্ৰত ক'ব গ'লে কিছুমান এয়াৰলাইনে কিছুমান মিনিমাম মাৰ্কস ছেট ৰাখে যে মিনিমাম 60% ইউজুৱেলি 60% থাকে মিনিমাম 60% ইন ফিজিক্স মেথছ এণ্ড ইংলিছ সেইটো কিছুমানে ক্ৰাইটেৰিয়া বিচাৰে সেইটো এটা এভাৰেজ মাৰ্কসে কম 60% ইজ এভাৰেজ আৰু বহুতৰ কুৱেশ্যন এইটো থাকে যে PCM টো যে মেণ্ডেটৰী হয় 12th ফৰ এভিয়েশ্যন ফিল্ড লাইক স্পেচিয়েলি ফৰ পাইলট ত' এইটো একচুৱেলি কামত পিছত বহুত আহে নে নে PCM টো যদি গুচাইও দিয়ে ষ্টিল ইউ কেন ক্ৰেক ইট বাই ডুইং দ্য গ্ৰাউণ্ড ষ্টাডিজ PCM টো একচুৱেলি আণ্ডাৰষ্টেণ্ডিংটো অলপমান ডেভেলপ কৰিবৰ কাৰণে ৰেকমেণ্ড কৰে মই ভাবাত সেইটোৱে DDCৰ মোটিভ চাগে বাট I think they are planning to change it. কাৰন ফৰেনত it's not a requirement. Um, um, but I believe 12th লেভেলৰ যিটো আমি ফিজিক্স মেথছ পঢ়ো ইমান ইমান লেভেলৰ ফিজিক্স মেথছ আমি ইউজ নকৰো নাহে এভিয়েশ্যনত উই সেইটোৱে জাষ্ট ইউজ দ্য বেচিক আণ্ডাৰষ্টেণ্ডিং চ' আই থিংক 10th লেভেললৈ যিখিনি পঢ়া যায় সেইখিনি এনাফ হয় এনাফ হয় বাট এতিয়া ইণ্ডিয়াৰ ৰুলছবোৰ আছিলে তেনেকুৱা এতিয়াও আছে বাৰু বৰ্তমান ষ্টিল যোনবোৰে পাইলট এক্সপিৰিয়েঞ্চে ধৰা চায়েন্স লোৱা নাই বা PCMB নাই তেওঁলোকৰ কাৰণে অপশ্যন আছে দে কেন ষ্টিল এপিয়াৰ ফৰ দ'জ পেপাৰ্ছ থ্ৰু এন অপেন স্কুল এতিয়া ইণ্ডিয়াত NIOS আছে য়েছ য়েছ আৰু আৰু এনআইএছ অপেন স্কুল আছে চাগে আছে NIOS ৰ কথা মই জানো তো তাৰ পৰা সেই দুখন পেপাৰ ইংলিছটো মেণ্ডেটৰী ফিজিক্স মেথছ আৰু ইংলিছ এই ইংলিছ কেইটা মেণ্ডেটৰী যদি চাবজেক্ট পাছ কৰে তেতিয়াহ'লে দেন দে গুড কেন টু গ' বিকাম আ পাইলট দে আৰ গুড টু গ টু বিকাম আ পাইলট চ' জাষ্ট দ্য বেচিক আণ্ডাৰষ্টেণ্ডিংটো অলপমান মাইণ্ডটো খুলিবৰ কাৰণে সেইখিনি অলপমান নলেজ লাগে আৰু পেশ্যনটোতো লাগেই কিন্তু হোৱাট ডু ইউ ৱান্ট টু বহুত চে যোনে বহুত পেশ্যনেট হয় এভিয়েশ্যন ইণ্ডাষ্ট্ৰীক লৈ বা দে ৱান্ট টু বিকাম আ পাইলট বাট ফাইনেন্সিয়েলি দে আৰ নট দেট ষ্ট্ৰং কি ক'ব বিচাৰে হোৱাট এডভাইচ উড ইউ লাইক টু গিভ য়েছ য়েছ aviation like passion to of course this is a field of passion যদি passion নাই এইটো ফিল্ডত just if you come for the glamour that you see on Instagram or YouTube uh, or the life that you think that you imagine এনেকুৱা পাইলটৰ লাইফ হয় you won't enjoy it much uh, এবাৰ অহাৰ পিছত until and unless you love flying so ট্ৰু পেশ্যনটোতো লাগিবই বাট য়েছ ফাইনেন্সিয়েল কথাটো হয় ইটছ এ প্ৰেক্টিকেল থিং ময়ো ফেচ কৰিছিলো অলদো মোৰ বহুত বেছি টাইট নাছিলে বাট ষ্টিল আই হেড বাজেট কনষ্ট্ৰেইনছ মই সেইকাৰণে মই জাষ্ট আফটাৰ 12th মই যাব নোৱাৰিলো মাই পেৰেণ্টছ ৱেৰ মানে দেউতাও ফাইনেন্সিয়েলিও ৰেডি নাছিলে চ' হোৱাট আই ডিড ৱাজ আই did my engineering. I completed my engineering. I had a backup option. যে বাই চান্স যদি মই এভিয়েশ্যন ফিল্ডত কিবা ক্ৰেক কৰিব নোৱাৰো আই হেভ চামথিং ইন মাই হেণ্ড মই কাম কৰি কিবা খাব পাৰিম আদাৰৱাইজ মই ছাজেষ্ট কৰো যে ইফ ইউ কেন ডু আ ডিগ্ৰী গ ফৰ ইট আদাৰৱাইজ ইণ্ডিয়ান এয়াৰফৰ্চ ইজ এন অপশ্যন য'ত
খৰচ একো নাই, একো বাট নাই। পঢ়িব লাগিব ভালকে। উম, আৰু ফিজিকেলি পাছ কৰিব লাগিব। পাছ কৰিব। মেডিকেল ফিটনেছ বোৰ আমাৰ কমাৰ্চিয়েল এভিয়েশ্যনতকে অলপ বেছি ষ্ট্ৰিক্ট হয় উম, এয়াৰফৰ্চত। চ' দেটছ ওৱান ৱে দে কেন গ' জইন দ্য এয়াৰফৰ্চ, তাতে ফ্লাইং কৰি পেলাই উম, লেটাৰ ৰিটায়াৰ হৈ পেলাই কমাৰ্চিয়েল এভিয়েশ্যনৰ পৰা আহে বহুতে। উম, আদাৰৱাইজ এনাদাৰ ৱে ইজ অলপ ফাণ্ড যদি গোটাব পাৰে, initial training to Kori, উম, CPL training to Kori, then become an instructor, maybe উম, a flight instructor or a ground instructor, and earn some money. উম, অলপ পইচা পইচা গোটাই তাৰপিছত নেক্সট ষ্টেপ খিনি নিজে ফাণ্ড কৰিব ট্ৰাই কৰিলে, উম, সেইটো মই ছাজেষ্ট কৰো। এণ্ড আই ডেফিনেটলি ডু নট ছাজেষ্ট টু টেক হিউজ লোনছ। বহুতে উম, এনেকুৱা কৰে যে মানে পেৰেণ্টছে ছাপৰ্ট কৰিব নোৱাৰে, বহুত ডাঙৰ লোন লৈ লয় লোন লৈ ল। ঘৰ চৰ বন্ধকত থৈ পেলাই। তাৰপিছত উম, বাই চান্স, কাৰণ এভিয়েশ্যন ইণ্ডাষ্ট্ৰিটো বহুত আপ এণ্ড ডাউন, উম, এইটোতো সঁচা কথা। কেতিয়াবা জব আছে কেতিয়াবা নাই। চ' উম, এনেকুৱা নহয় যে মানে চিপিএল কৰি উঠিয়ে জব পামেই, ময়ে পোৱা নাছিলো। আই হেড টু চিট ফৰ এটলিষ্ট 2 years উম, আফটাৰ মাই চিপিএল বিকজ কোভিড হিট এট that moment. উম, চ' সেইখিনি সময়ত ছাপৰ্ট কৰিব পাৰিব নে নাই ফেমিলি, যদি লোন লৈছে। সেইকাৰণে মই ছাজেষ্ট কৰো যে বহুত বেছি ডাঙৰ লোন নোলোৱাকে অহাটো বেটাৰ। ট্ৰু। আৰু আপুনি এইমাত্ৰ এটা কথা ক'লে, that strike me that you had a backup option, you did your engineering. বহুতে এইটো বস্তু ভাবে যে নাই মই যদি বেকআপ ৰাখো তেনেহ'লে মই যোনটো কৰি আছো ফৰ হোৱাট এভাৰ আই এম প্ৰিপেয়াৰিং সেইটোত মই 100% দিব নোৱাৰিম। দ্যাট ইজ, সেইটো ঠিক মানে থিংকিং নে বেকআপ অপশ্যন ৰখাটো বেটাৰ বিকজ প্ৰেক্টিকেল ৱেত কোনটো আপুনি বেছি ছাপৰ্ট কৰে? অবভিয়াছলি ইউ ডিড, ইউ হ্যাড ইয়োৰ বেকআপ অপশ্যন, বাট আপুনি কোনটোক বেছি ছাপৰ্ট কৰে? মই ছাপৰ্ট কৰিম যদি এটা বেকআপ প্লেন বি এটা ৰাখিব খোজে, ইট শুড বি চামথিং ইউ লাইক, নট হুম, চামথিং জাষ্ট মই এজ এ প্লেন বি ৰাখিম হুম, জাষ্ট কৰি লওঁ, তেতিয়াহ'লে ইট উইল এফেক্ট ইউ মেণ্টেলি অলছ। মেণ্টেলি ট্ৰু তেতিয়াহ'লে ট্ৰু না এইটোত প্লেন এব্সলিউটলি। বিত টাইম দিব পাৰিম না প্লেন এত টাইম দিব পাৰিম। হুম, So Rakhatu definitely I would suggest, but something that you like. So I was into graphic designing, my computers ভাল পাইছিলো. হুম, So that's why I chose, I took BTech, I did BTech in computer science. No হুম, one in my family forced me to do engineering. মোক যদি আৰ্টছো কৰিব মন আছিল মোক ছাপোৰ্ট কৰিলেহেঁতেন। হুম, So of course. সেইটোৱে মই ছাজেষ্ট কৰিম। Okay. Okay, going back to your family, তেতিয়া আপুনি কৈ আছিলে যে you were a very shy kid. Does Megranjani বা agree with that thing? আপুনি মানে কিমান দিগদাৰ কৰিছে সেইটো ক'ব মানে, বিকজ চিষ্টাৰ আৰু ব্ৰাদাৰো এটা সেইটো থাকে নোক আই ৱান্ট টু ন' দিছ। সেইটো इतनी আছে ৰ, सच्चाई মই है इस চাই কি बात पे। চাই কি নাছিলো বাহিৰত, কিন্তু হয় ঘৰত বা আৰু মোৰ উৎপাত বহুত চলিছিল, কাজিয়া মই বহুত কৰিছো। WW বহুত খেলিছিলে নে কেতিয়াও? মাৰামাৰি, বহুত মাৰামাৰি। ময়ে বদমাছটো হওঁ সেইটোত, ময়ে বহুত মাৰিছো তাইক। মাৰামাৰি আমাৰ বহুত চলিছে, মই তাই এবাৰ নাকো বেকা কৰিছো। এইটো থাকেই। মোৰো ভাইটি আছে, এইটো সেইটোত বস্তু মই জানো। উই হেভ ফট লাইক এনিথিং ফৰ ৰিমোট। তাৰপিছত আমাৰ মানে কি হয়, মায়ে পাপাতো টাইম দিব নোৱাৰে, কামত থাকে। মায়ে মানে উম যেতিয়াই বজাৰত যায় মই এটা লুক দিওঁ মোৰ ভাইটিক, তোৰ তো আজ গয়া। সি আৰু নাথাকে ঘৰত। সেইটো বস্তুটো থাকে আমাৰ ন। ক্ষেত্ৰত একদম থাকে। আমাৰ ঘৰত মই আছিলো সেই বদমাছটো, আচ্ছা, বায়ে বহুত মই মৰম আছিলো। কৰে। আমাৰ ক্ষেত্ৰত মোৰ ভাইটিয়ে মোক বহুত টিজ কৰি থাকে, জোকাই থাকে। ত' মই যেতিয়া হা, মাৰ এবচেঞ্চত মই বদলাটো লৈ লওঁ। ভাইটি কিমান সৰু তোমাৰ? মোতকে 7 years সৰু। তোমাতকে 7 years? আমাৰ ছেম, মই 6 years সৰু বাতকে। আৰু কিন্তু তেনেকে। সেইটো এজ গেপত কি হয় ন, এটাতো থাকে। আৰু মই কেনেকুৱা আছিলো মানে, আই এম চিয়ৰ আপুনিও ৰিলেট কৰিব বস্তুটো, যে মানে মোৰ ভাইটিক মই যিমানেই মাৰিলো, মই মাৰিব পাৰিম, বাট উম যদি কোনোবাই কিবা কয়, মই মানে একদম উম ঝাঁচি কি ৰাণী হৈ যাওঁ তাতে। উম মই লগা হলে চাইকেল সেইটো টাইকেল হয়। ভাঙি দিম বেলেগৰ। কিন্তু মানে সেইটো এটা সেইটো হয়, প্ৰটেক্টিভ নেচাৰটো এল্ডাৰ চিষ্টাৰৰ বেচিকেলি থাকে এইটো বস্তু। হয় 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 উই বিকাম হয়। মাদাৰ্ছ। মোৰ বায়ে একজেক্টলি, মই জাষ্ট সেইটোৱে ক'ব লৈছিলো। মোৰ বায়ে মোক কৈ থাকে, আই এম ইয়ৰ ছেকেণ্ড মম। মই মোৰ বাচ্ছাক কৈ থাকো, মোৰ ভাইটিকো কওঁ, ইউ আৰ মাই ফাৰ্ষ্ট চান, এইটো মোৰ ছেকেণ্ড হয়, মোৰ ল'ৰা। তেনেকে কৈ থাকো আৰু এনেই।
So why didn't you go for singing as a full-time profession? উম, ক'ব গ'লে মোৰ এভিয়েশ্যন টো বহুতে বেছি মানে ইট ৱাজ এ ভেৰি বিগ ড্ৰিম ফৰ মি মই Hmm. আই ৱান্টেড টু ডু দিছ এজ এ প্ৰফেশ্যন বহুত সৰুৰ পৰাই মোৰ আহি গৈছিল এইটো Hmm. আৰু মই বহুত নিজৰে বহুত টাইম দিছিলো এইটো ফিল্ডত যে মই এইটো কৰিমেই যিমানে টাইম লাগক ডিগ্ৰী চিগ্ৰী কৰি উঠিও মই সেইটোতে লাগিম চ' সেইটোৰ কাৰণে মই নিজে নিজক প্ৰিপেয়াৰ কৰিছিলো আগৰ পৰাই অন দি আদাৰ হেণ্ড আৰু এটা প্ৰেক্টিকেল চাইড মই মিউজিকৰ লাইনত মই নিজে যিহেতু ইণ্ডাষ্ট্ৰিটোত Hmm. ডাঙৰ হলো দেখিলো যে ইটছ অফক'ৰ্ছ এ বিউটিফুল প্ৰফেশ্যন বাট ইটছ ইয়াতে অকল টেলেণ্ট নহয় অলপ লাকো লাগে Hmm. True. there are many talented singers out there or dancers Hmm. out there যাৰ বহুত টেলেণ্ট আছে বহুত ভাল নাচে বা গায় বাট ষ্টিল দে আৰ নট নোন Not doing চ' anything. সেইটো সেইটো এজ এ কেৰিয়াৰ বনাব পৰা নাই বা Hmm. চেষ্টা কৰি আছে চ' অন দ্য প্ৰেক্টিকেল চাইড মই সেইটোও ভাবিলো যে মই ছিংগিঙত হয়তো মই ট্ৰেক ইমিডিয়েটলি নকৰিবও পাৰো Hmm. কোনোবা দিনা কৰিবও পাৰো নকৰিবও পাৰো Hmm. চ' প্ৰেক্টিকেল চাইড সেইটোও ভাবিলো No, no, it is a very চ' বাট practical approach. বাট ষ্টিল আই এম ষ্টিল কণ্টিনিউইং মই যিমান পাৰো ফ্লাইঙৰ লগত মাজে মাজে Hmm. মিউজিক যদি কৰিব পাৰো কৰো Of course, you must পাৰিলে because you are a বছৰ very good singer. We'll come থেংক back ইউ to চ' that. মাচ আপনি গান গাব লাগিব। We'll come back to that. আৰু ত' মাজে মাজে আপোনাৰ গাই থাকো হুম, বছৰত এটাকে হলেও গান ওলাব চেষ্টা কৰো প্লিজ ইউ মাষ্ট। আৰু আপোনাৰ ফেমিলিতটো ইমান আৰ্টিষ্ট আছে, দেতা, মা, বা, ৱেল ৰিকগনাইজ, ৱেল নোন ইন ইণ্ডাষ্ট্ৰি। কেতিয়াবা এট চাম পইণ্ট এনেকুৱা ফিল হৈছিলে নে যে লষ্ট অফ আইডেণ্টিটি, লাইক হোৱাট এম আই ডুইং, মই এতিয়ালৈকে একো আচিভ কৰা নাই? কেতিয়াবা হৈ যায় ন, ইউ চিট alone and you get that feeling। কেতিয়াবা হৈছে এনেকুৱা ফিল হৈছে কেতিয়াবা? লষ্ট অফ আইডেন্টিটি আই ডোন্ট থিংক চ' মোৰ তেনেকুৱা কেতিয়াও ফিল নাই হোৱা আই ৱাজ অলৱেজ প্ৰাউড অফ দেম আৰু মই য'তে যাওঁ মই নিজে আজিও এতিয়াও চিনাকি দিওঁ কোনোবাই যদি অসমীয়া মানুহ মই ফ্লাইটত পাওঁ মই কওঁ আপুনি মেঘৰঞ্জনীক চিনি পায় মই মেঘৰঞ্জনীৰ ভাইটি হয় উম, বা মোৰ মাহঁতৰ কথা ক'লেও উম, কোনোবাই যদি ডান্স বা কথক চথকৰ কথা কয় মোৰ মাৰ কথা কওঁ চ' উম, আই নেভাৰ হেড দেট ফিলিং মই উম, সদায় ভালে ফিল কৰিছিলো মোৰ ফেমিলিৰ লগত এছ'চিয়েট কৰি আজিও মই নিজক এনেকে চিনাকি দিওঁ that's চ' great. আই ডিডন্ট হেভ দেট You are very secure as a person, মানে। I think so, maybe. How did you meet Smriti ba? It's an interesting story. Actually, she was my more পেহীৰ আণ্ডাৰত তাই সত্ৰীয়া ডান্স শিকি আছিলে আচ্ছা। নলবাৰীৰ হয় তাই ময়ো অৰিজিনেলি হুম, নলবাৰীৰে ওকে। চ' মোৰ কাজিন চিষ্টাৰৰ থ্ৰুৰে মই তাইক এনেই দেখা পাওঁ ইনষ্টাগ্ৰামত দেখা পাওঁ বা কেতিয়াবা তাহাঁতৰ ঘৰত গ'লে ৰিহাৰ্চেল চিহাৰ্চেল চলি থাকিলে দেখা পাওঁ হুম। মোৰ এনেই বিৰাট এট্ৰেক্টিভ লাগিছিলে তাইক দেখিয়ে তাই চাই আছে এইফালৰ পৰা চ' সেইটো এটা কোনোবা বহুত বছৰ আগত কিবা এনেই ষ্ট্ৰাইক কৰিছিল বাট ইমান আগ নাবাঢ়িলো এইটো বস্তুত বাট লেটাৰ এইটো যে কয় ভগৱানে ক'বাৰ পৰা ঘূৰাই আনি মিলাই দিয়ে ত' লেটাৰ ইউনিভাৰ্ছ। এনেকুৱা হ'ল এদিন মোৰ এটা গান আছিলে তাৰ কাৰণে মোক এগৰাকী মানে এক্ট্ৰেছ লগা হৈছিলে হুম, চ' মই মোৰ কাজিন চিষ্টাৰক ক'লো যে তোমালোকৰ কোনোবা মাৰ তোমালোকৰ মাৰ ষ্টুডেণ্ট এজনী মই দেখিছো স্মৃতি বুলি তাইৰ ফেচখন ভাল লাগে তাইক ল'ব পৰা যায় নেকি তুমি কথা পাতি দিবাচোন তেনেকে কথা পাতাই দিলে আমাক ত আমি লগ পালো মই বিৰাট প্লেন চেন লৈ গলো যে এনেকে এনেকে শ্বুট কৰিম লগ পালো আমি ফাৰ্ষ্ট মিটিং তেনেকে হ'ল কিন্তু গানটো নহ'লগে কেতিয়াও শ্বুট হুম। বাকী লাইফটো শ্বুট Sorry. Why am I blushing? মই লাভ ষ্টৰী শুনিলে বেয়া ব্লাছ কৰোঁ। নাই নাই, বাট ইউ গাইজ আৰ আ ভেৰি এডৰেবল কাপল। মই চাই থাকো, এটা ৰিচেণ্টলি মিনছ আপুনি আ ৰিল দিছিলে, ক'ত বিয়াত গৈছিলে নেকি? ইমান ধুনীয়া লাগিছে দুইটাকে। চিৰিয়াছলি মই তেওঁৰ ডান্স ভিডিঅ' চাই থাকো। শ্বি ইজ আ ৱাণ্ডাৰফুল ডান্সাৰ। আৰু thanks from her side as well অ'কে,
career wise আপোনাক কোনে বেছি ইনফ্লুয়েন্স কৰিলে? career wise, as I said, দুজনৰে ৰোল আছে, মা দেউতাৰ দুজনৰে ৰোল আছে of course, আৰু বা আৰু মোৰ ভিনদেউ তেখেতৰো আছে উম, ইনিচিয়েলি, হুম, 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 যেতিয়া স্মৃতি মোৰ লাইফত নাছিলে। আহ, আহ, মাৰ ক'ব গ'লে মাৰ এই ডেৰিংনেছটো, ইট হেল্প মি এ লট। কি হুম, কিবা হ'ব, পাৰিম নোৱাৰিম, বাট যদি কৰিব ইচ্ছা আছে, ইউ ক্যান ডু ইট, হুম, দেৰ উইল বি এ ৱে। সেইটো মাৰ বস্তুৱে মোক বিৰাট হেল্প কৰিলে। চ' আদাৰৱাইজ পাপাৰ এটা ট্ৰেট মোৰ তাত আহিল, হি ইজ এ ভেৰি অৰ্গেনাইজ পাৰ্চন, হুম, বহুত মেনেজমেন্টত বিৰাট ভাল। চ' দেট ট্ৰেট কেম টু মি। মই হুম, সদায় বস্তুবোৰ একদম ঠিক ঠাক কৰি ভাল পাওঁ, মোৰ প্লেনিঙত চলো মই। হুম, আহ, মোৰ মই লাইফটো প্লেন কৰি ৰাখো সদায়। চব বস্তু নহ'ব পাৰে, বাট যিমান পাৰো মই প্লেনিঙত চলো। চ' সেইটো বস্তু দেউতাৰ পৰা পালো। আৰু বাৰ মৰেল চাপৰ্ট, ইম'চনেল চাপৰ্ট, সেইটো সদায় পালো। আৰু তাৰপিছত ভিনদেউ আহিল লাইফত। ভিনদেউ, তেওঁ বিজনেছমেন হয়, চ' তেওঁ হুম, ফাইনেন্সিয়েল বস্তুবোৰ কৰাত বিৰাট ভাল। চ' বিৰাট তেওঁ ভাল। সেইটো লাইনত মোক হেল্প কৰিলে, যে কেনেকে মই ফিজ চিজ দিয়াবোৰ কেনেকে প্লেন কৰিব পাৰো। তাৰ পাছত যেতিয়া মই কেৰিয়াৰত অলমষ্ট সোমালো, সেইখিনি সময়ত স্মৃতি আহিলে মোৰ লাইফত। হুম, স্মৃতিয়ে তাৰপিছত ডেইলি লাইফষ্টাইলত মোক ছাপৰ্ট কৰাত সদায় আছে। মোৰ মোৰ স্কেডিউল এনেকুৱা হয়, মোৰ হুম, শ্লিপ চাইকেল উল্টা পাল্টা হয়। মই সদায়, আমি দুয়ো খোৱা চোৱা বনাও, বাট এনি টাইম কেতিয়াবা মোৰ ৰাতি হঠাৎ পুৱা 4টা বজাত ফ্লাইটত যাব লাগিল, তাই 3টা বজাত উঠি পেলাই মোক কিবা এটা বনাই দিলে। হাউ চ' চুইট। তেনেকে এনেকুৱা মই লাইফত মোৰ তাই ফ্ৰেণ্ড এতিয়া বৰ্তমান চাৰ্কলতো চাপৰ্ট পাই দেখিছো, আছে। মই মোৰ চৰি টু ইণ্টাৰাপ্ট, মোৰ ফ্ৰেণ্ড চাৰ্কলতো দেখিছো, মই হম, মই ইন জেনেৰেল দেখিছো আজিকালি এনেকুৱা মানে ছাপৰ্টিভ পাৰ্টনাৰ পোৱাটো, ইউ শুড, ইউ হেভ হম, লাকড আউট টু বি ভেৰি অনেষ্ট। of course. And especially this field, dot, you need a person who is very, very understanding, because most of the time you are out. হুম, You are not at home. তুমি হুম, 2 দিন 3 দিনৰ কাৰণে ওলাই যোৱা, and you are with different people, হুম, and jealousy বস্তুটো আহে, you are with cabin crew, সেইটোক লৈ বহুতৰ এটা সেই আছে পজেচিভনেছ, যে প্ৰটেক্টিভনেছ, जहाँ पे प्यार होती है ये सब चीज होगी, এইবোৰ থাকিবই, য'ত মৰম ভাৱটো আছে তাতে থাকিব। চ' এইটো ফিল্ডত আণ্ডাৰষ্টেণ্ডিং বহুত লাগে। এইটোতো সঁচা কথা। আদাৰৱাইজ ৰিলেশ্যনশ্বিপটো চলোৱা ইজি নহয়। ইজি নহয়। ট্ৰু ট্ৰু। কাৰণ মই যেতিয়া টাইম বিচাৰে, মই আহি পেলাই মই টায়াৰ্ড, মই শুই থাকো। ত' ইটছ তেনেকুৱা অ'কে। হয়, বাট ষ্টিল উই মেনেজ। মেনেজ, উই য়েছ। মেনেজ সেইটোৰ মাজতে আণ্ডাৰষ্টেণ্ডিংটো থাকিলে চব মেনেজ হৈ যায়। আণ্ডাৰষ্টেণ্ডিং ইজ মাষ্ট, আৰু ৰেচপেক্ট। য'ত ৰেচপেক্ট আৰু অফক'ৰ্চ, আণ্ডাৰষ্টেণ্ডিং আছে, দিছ টু আৰ মেইন থিং, দ্য ৰিলেশ্যনশ্বিপ উইল ৱৰ্ক, এণ্ড ফৰ আ লং অফক'ৰ্চ, লং ৰান অফক'ৰ্চ। এইটো বহুত বস্তু মানে ইম্পৰ্টেণ্ট হয়। য়েছ, য়েছ। কেতিয়াবা তাইও মোক বুজে, উম, ময়ো তাইৰ নিডছ খিনি উম, বুজিব চেষ্টা কৰো, আৰু তেনেকে মিলাই মিলি চলো। এবছলিউটলি। কিবা এটা কৈ আছিলে। অ, আৰু কেতিয়াবা এনেকুৱা হয়নে, যে মিড এয়াৰ ফ্লাইটত আছে, অন ডিউটি, গান চান উম, গাইছেনে উম। মাজে মাজে? হামিং এণ্ড অল? নট ইন দ্য ককপিট, কাৰণ তাতে আমাৰ ভইচ ৰেকৰ্ড হৈ থাকে। অ'কে, আৰু প্লাছ অ'কে। ইউ আৰ, প্লাছ দেটছ নট দ্য অনলি থিং, ইউ আৰ ৰিয়েলি ফ'কাছড। when you are in the cockpit, সেই দৰ্জাখনৰ ভিতৰত সোমাই গ'লে এটা বেলেগ মানুহ হৈ যোৱা। বেলেগ জোনত গুচি যোৱা। চ' বাট ষ্টিল যিখিনি সময়ত ক্ৰুজ ফেজত কিছুমান ৰেষ্ট টাইম থাকে, উম, লং ফ্লাইট এখন আছে আমাৰ 3.5 ঘণ্টা, দেন মিড অফ দ্য ফ্লাইট কিছুমান টাইম থাকে য'ত ইউ আৰ ৰিলেক্সিং, ইউ কেন উম, ৰেষ্ট। ত' মোৰ মাইণ্ডত অফক'ৰ্চ মোৰ মিউজিক আহে। উম, মই হয়তো যেতিয়া আমি কন্ট্ৰল ৰেষ্ট বুলি কওঁ, মাজে মাজে কেতিয়াবা হুম, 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 কন্ট্ৰল ৰেষ্ট লওঁ, তেতিয়া ইজন পাইলটক জনাই পেলাই যে মই অলপমান ৰেষ্ট কৰো, সেইখিনি সময়ত মই অলপ দেৰি চকু মুদি হয়তো মাইণ্ডত মোৰ মিউজিক চিউজিক চলে, অফক'ৰ্চ এনেকুৱা মনতটো গুণগুণাওৱে। আৰু বাকী অন দ্য ৱে যেতিয়া এয়াৰপৰ্টত গৈ থাকো খোজকাঢ়ি, তেতিয়াতো গান গাই গাই তেতিয়াও গান গাই প্ৰায় গাই যাওঁ। যাব। আৰু কেপ্টেইনো যদি মানে মোৰ লগত জেলাত হৈ যায়, তেতিয়া দুয়ো, উম, আজি ৰাতিপুৱা কেপ্টেইনজনৰ বিৰাট এনি টাইম গুণগুণাই থাকে, দুয়ো গান গাই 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 গৈ আছো ট্ৰেইনলৈ, পুৱাই 4টা বজাতে। so tell me about your first flight experience, solo flight experience.
কেনেকুৱা আছিলে? আই এম sure very Yeah, memorable. yeah, it is of course memorable. It was 31st March 2019. So You remember the এইটো date দিন as চবৰে well. মনত এইটো চবৰে মনত থাকে every pilot remembers their first solo flight. So মোৰ ট্ৰেইনিং আছিলে কানপুৰত Hmm. so first তো মোৰ তেতিয়ালে around মোৰ first solo release হৈছিল around 8 hours of flying 8 hours মান মোৰ dual flight with instructor হৈছিলে Hmm. এগৰাকী মেম আছিলে Hmm. কেপ্টেইন গুঞ্জন বুলি আমাৰ চলো এৰাৰ আগত এটা ৰাইড লয় ইনষ্ট্ৰাক্টৰে Hmm. চাই যে তেওঁক এৰিব পাৰি নে নোৱাৰি Hmm. তো তেওঁ গ'ল মই সেইদিনা আই ৱাজ নট প্ৰিপেয়াৰ্ড মই জানাও নাছিলো যে চলো যাম আই জাষ্ট ডিড এ ফ্লাইট Hmm. দেন তেওঁ আহি পেলাই আহ, নামিলে মানে প্লেনখন জাষ্ট পাৰ্ক কৰি থৈছো ইটছ ষ্টিল ৰানিং অনলি মই এয়াৰক্ৰাফ্টতে বহি আছো তেওঁ নামি গ'ল তাৰপিছত আমাৰ চিফ ফ্লাইং ইনষ্ট্ৰাক্টৰ যোন থাকে তেওঁৰ কাষলৈ গ'ল পিছত চিফ ফ্লাইং ইনষ্ট্ৰাক্টৰ আহিলে মোৰ কাষলে প্লেনৰ কাষতে Hmm. ইঞ্জিন চলি আছে মই প্লেনতে বহি আছো মোক খিৰিকীৰে ক'লে চলা যায়গা ছাৰ ছাৰ মই ভাবিছো যে বহুত মোৰ প্ৰিপাৰেচন হয় চাগে এদিন আগত ক'ব দুদিন আগত ক'ব তো প্ৰিপাৰেচন চলা যায় তো মোক সেনেকে সুধিলে তেতিয়া মইতো থটপট খাই গলো বোলো क्या बात करूं सर मैं बोलूं सर नहीं एक बार प्लीज आप आ जाओ एक एक बार आप देख लो इसके बाद चलेंगे এজন CFI ৰ পৰা এটা এশ্বৰেন্স এটা পালে কিবা এটা নিজৰ আৰু এটা মোৰ হেৰি কনফিডেন্স এটা আৰু আহিব যেন কনফিডেন্স মোৰ এটা ফিল আহিব হ'ল সেইটো মমেন্টত তো মই কলো পিছত তেওঁ বহিলে মোৰ লগত এটা চাৰ্কিট তেওঁৰ লগত গলো তেওঁৰ লগত গৈ মই ধুনীয়াকে লেণ্ডিং চেণ্ডিং কৰিলো তেওঁকো টাচ শ্ব' কৰা নাই লেণ্ডিং কৰি আহিলো বোলে বিনা বাত কা টাইম ৱেষ্ট কৰায়া বঢ়িয়া তো লगा নামি তেওঁ বহুত নামি গুচি গ'ল and I was released. I was going for my first lineup কৰিছো runway Did you অলপ এটা record? adrenaline no you cannot and Okay, okay. first of all in Indian aviation it's anyway not allowed আৰু প্লাছ সেইটো মোমেন্টত ৰেকৰ্ডিং কৰা মাইণ্ডত নাহে মাইণ্ডত সেইটো মোমেন্ট নাহে you are so into that sortie so line up কৰিলো it was a big adrenaline rush একদম বুকু ধপধপ কৰি আছে বাট কিবা এটা এক্সাইটমেন্টো আহিছে এক্সাইটমেন্ট আই দেন মোক কল দিলে ক্লিয়াৰ ফৰ টেক অফ চাৰ্লি আলফা এক্স-ৰে আছিল প্ৰবলি মোৰ এয়াৰক্ৰাফ্টখন You remember that as well. so just lift off কৰিলো and যেতিয়াই চকাকেইটা উঠিলে and I was up in the air মইতো ফাৰ্ষ্ট ফিউ মোমেন্টছৰ কাৰণে মই এবাৰ চিঞৰিছো মানে জোশতে জোচতে ইমান ভাল লাগিছে মোমেন্টটো বোলো আজি মই মই পাইলট ইন কমাণ্ড এখন এয়াৰক্ৰাফ্ট মোৰ হাতত আছে বাট only the নাৰ্ভাছনেছটো aircraft বহুত and me আছিলে চাগে initially আছিলে but once I gave once the power তেতিয়া তাৰপিছত চব নাৰ্ভাছনেছ উৰি গ'ল তাৰপিছত এক্সাইটমেন্ট আহি গ'ল চ' ইয়া বিৰাট বঢ়িয়াকে গ'লো বহুত সেই জাষ্ট টেক অফ মোমেন্টত মই বিৰাট এনজয় কৰিলো মোমেন্টটোত তাৰপিছত ভালকে চাৰ্কিটটো হ'ল এণ্ড ৱাইল এপ্ৰ'চ যেতিয়া আমি লেণ্ড কৰিব আহি থাকো তলৰ পৰা ইনষ্ট্ৰাক্টৰে ৰেডিঅ'ত গাইড কৰি থাকে আমাক ডুইং গুড ভেৰি গুড এড পাৱাৰ আচ্ছা ৰিডিউচ মটিভেট কৰি পাৱাৰ থাকে মটিভেট কৰি থাকে যদি অলপ ভুলো কৰো তেতিয়াও ধুনীয়াকে কয় you're doing absolutely fine just that little more power এনেকে ধুনীয়াকে আচ্ছা আমাক মটিভেট কৰে বিকজ সেইটো মোমেন্টত নিজৰ কনফিডেন্সটো লাগে লাগে তো এবছলিউটলি আহিল ধুনীয়াকে লেণ্ড হ'ল স্মুথ লেণ্ডিং হ'ল কেপ্টেইনেও বিৰাট প্ৰেজ কৰিলে তো আমাৰ ফুলি গ'ল তাৰপিছত চাগে ফাৰ্ষ্ট প্ৰায় চলো একদম এনেকুৱা লাগিছে আজিয়ে মই পাইলট হৈ গলো হয় ন এনেকুৱা লাগিছে চাগে সেইদিনা সেইদিনা বাৰু হৈছিলে সেইদিনা ভাল লাগিল অফকৰ্চ তাৰপিছত আমাৰ আৰু তিনিটা হয় ফাৰ্ষ্ট চলো হয় তাৰপিছত ছেকেণ্ড চলো হয় ছেকেণ্ডত দুটা চাৰ্কিট কৰিব লাগে তাৰপিছত থাৰ্ড চলো হয় সেইটোত তিনিটা চাৰ্কিট কৰিব লাগে তাৰ পাছতহে ৰিলিজ কৰি দিয়ে ফুল চলোৰ কাৰণে তাৰপিছত আচ্ছা যেতিয়া থাৰ্ড চলো ৰিলিজ হৈ যায় তেতিয়া আমি কণ্টিনিউৱাছ ডেইলি আৰু আমাৰ চলোৱে ফ্লাইট তেতিয়া আৰু এবাৰ ইনষ্ট্ৰাক্টৰে নাযায় আৰু ৰাতিপুৱা আহিলো মোৰ টাইম ফিক্স আছে নিজৰ প্লেন লও যা তাৰপিছত আৰু ফুল্লি ৰিলিজ আৰু সেই লাষ্ট চলোটো যেতিয়া কৰিছিলো তেতিয়া কেপ্টেইনে মোক বহুত প্ৰেজ কৰিছিলে চবৰে আগত
আমাৰ সদায় ইভিনিং লাষ্টত এটা ডিব্ৰিফিং চেচন হয়, গোটেই ষ্টুডেণ্টছ বোৰ একেলগে থিয় Hmm. হয় আৰু মাজত ইনষ্ট্ৰাক্টৰে সেইদিনা দিনৰ Hmm. এটা ডিব্ৰিফিং দিয়ে। তেতিয়া মাতি আনি মোক বিৰাট প্ৰেজ কৰিলে আৰু তেওঁ ক'লে যে कल मैं छुट्टी पे जा रहा हूँ कुछ टाइम के लिए 2 हफ्ते के लिए Hmm. लेकिन আৰু এজন কেপ্টেইন আছিলে কেপ্টেইন ঋষভ বুলি তেওঁ ক'লে যে और कल से मेरे आने तक तेरा सोलो फ्लाइंग जितना आवर्स का है सब कंप्लीट हो जाएगा। মোক ইমান ভাল পালে তেওঁ। নেক্সট ডেৰ পৰা মই ফুল দিনে ৰাতি মই পুৰা ফ্লাইং কৰি আছো। যেতিয়া ইট ৱাজ এইবোৰ ভেৰি ভেৰি এনেকুৱা এক্সপিৰিয়েঞ্চেছ বোৰ হয় আপুনি কাক ফাৰ্ষ্ট ফোন কৰি পেলাই কয় যে মানে এনেকুৱা কিবা এটা হ'ল বুলি? মই মাক কৈছিলো মাৰ লগতে শ্বেয়াৰ কৰা হয় মেক্সিমাম। সেইটো সময়ত মই ছিংগলো আছিলো, মোৰ হুম লাইফত কোনো নাছিলে, চ' মাৰ লগতে শ্বেয়াৰ কৰো। মায়ে তাৰপিছত বাহঁতকো কয়। কৈ দিয়ে। চ' ভাই আৰু ডিড ইউ মেক ফ্ৰেণ্ডছ লাইক গুড ফ্ৰেণ্ডছ এতিয়াও টাচত আছেনে ফ্লাইঙৰ টাইমত, ফ্লাইং yes ডিজৰ টাইমত? yes yes I did made few very good friends হুম যোন এতিয়াও মোৰ লগত আছে, এতিয়াও কানেক্টেড, এতিয়াও মোৰ কাষতে থাকে এজন, একদম চাইডৰ এপাৰ্টমেন্টতে থাকে। আমি আচ্ছা। ললোৱে ঘৰটো তেনেকে যে তেওঁ একেলগে এতিয়া পাইলেট? কাষে থাকিম তেওঁ পাইলট এয়াৰলাইন, ছেম মোৰ লগতে ছেম আচ্ছা। এয়াৰলাইনতে কাম কৰো। আহ 3-4জন মান বহুত, 3জন ক'ব গ'লে বিৰাট ক্ল'জ ফ্ৰেণ্ড হুম হ'ল মোৰ। এগৰাকী ছোৱালীও আছে হুম আৰু 2জন ল'ৰা আছে। চ' সকলোৱে এতিয়া নিজৰ নিজৰ বেলেগ বেলেগ আমি 3জন ছেম এয়াৰলাইনতে, অ ছেম এয়াৰলাইনতে আছো গোটেই কেইজনে। অ'কে। চ' আৰু এজন আহিছে, তেওঁ এখন বেলেগ এয়াৰলাইনত আছে, তেওঁ এইকেইদিন দিল্লীত গ্ৰাউণ্ড ট্ৰেইনিং কৰি আছে। আমি খুব এইকেইদিন লগ পাইছো, হুম মাজে মাজে যেতিয়া অফ আছে পাৰ্টি কৰিছো। চ' কানেকশ্যন আছে আছে। কিছুমান ভাল। আমি একেলগে থাকিছিলো তাতে এটা হুম ঘৰ লৈ। আমি বিৰাট হেৰি আহ, একো লেভিছ লাইফত থকা নাছিলো। কানপুৰত একদম সৰু ঘৰ এটাত হুম আমাৰ কিমান 6,000 টকাৰ ৰেণ্ট আছিল চাগে হুম ৰুমটো। চবে একেলগে তাতেও শ্বেয়াৰ থাকিছিলে? কৰিছিলো তাতেও শ্বেয়াৰ কৰিছিলো 3জনে, দুই তিনিজনে? 2,000 টকাকে। নাই ঠিকে ত' আছে। যিমান পাৰো ছেভিংছ কৰি। মানে মেইন থিং কি হয় ন, ডাজন্ট মেটাৰ আপুনি কিমান ডাঙৰ এপাৰ্টমেন্টত আছে, ইফ ইউ হেভ গুড পিপল এৰাউণ্ড ইউ, আই থিংক সেইটোৱে য়েছ পিচ। আৰু ভাল ডেফিনেটলি কোম্পানী থাকিলেতো ডেফিনেটলি আৰু এনজয়মেণ্ট আৰু ভাল হয়, যদিও লাইফটো অলপ ষ্ট্ৰেছফুল হৈ গ'ল, ইফ ইয়ৰ ডে ৱাজ কেয়টিক, বাট এট দি এণ্ড অফ দ্য ডে ইউ ন' দেট দিনটো ভালে যাব। ইয়া সেইটোৱে। ডেফিনেটলি ডেফিনেটলি। কেতিয়াবা আৰু ৱাইল এভিয়েশ্যনৰ ডুইং, কিবা হ'ব প্লিজ প্লিজ। মানে কেতিয়াবা টেকনিকেল বস্তু শ্বেয়াৰ কৰিব হলে তাহাত কেইটাই আছে। এতিয়া মাহঁতক কিছুমান কথা কওঁ, কিছুমান কথা শ্বেয়াৰ কৰিব নোৱাৰি, বুজি নোৱাৰি, নাপায়। বুজি চ' নাপাব। তাহাঁতৰ লগতে শ্বেয়াৰ কৰা যায় আৰু ট্ৰু ট্ৰু। ইয়া। আৰু কেতিয়াবা এনেকুৱা হ'লনে যেতিয়া গ্ৰাউণ্ড ষ্টাডিজ কৰি আছিলে বা ফ্লাইঙৰ টাইমত কি বহুত টাফ গ'ল দিনটো এণ্ড ইউ ফেল্ট লাইক নো দিছ ইজ নট হেপনিং? কেতিয়াবা এনেকুৱা ফিল হৈছে? Yes, I believe every pilot goes through that phase. হুম চবৰে আহে। ইনফেক্ট গ্ৰাউণ্ড ষ্টাডিজত ইমান অহা নাছিলে, বাট ইনিচিয়েলি CPL ট্ৰেইনিঙৰ টাইমত অলপ আহিছিল, যেতিয়া when you are not being able to do a good landing or হুম not being able to make a nice approach. ঘৰত বহি বহি we do is what we call is chair flying. আমি চেয়াৰখনত বহি আমি চাওঁ, ইমেজিন কৰো হুম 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 যে মই ককপিটত বহি আছো আৰু মাইণ্ডত ভাবি লৈ পেলাই সেইটো ট্ৰাই কৰি থাকো। ৰাতি ৰাতি ভিডিঅ' চাওঁ। আই থিংক যদি কোনোবা পাইলটে এইটো চাই আছে, দে ৰিলেট টু ইট। দে ৰাতি উইল ৰাতি ৰিলেট। ভিডিঅ' চাই থাকে, যে কেনেকে ভাল কৰিব পাৰি, কেনেকে লেণ্ডিং কৰিব পাৰি, কেনেকে হুম আৰু বেটাৰ কৰিব পাৰো। এটা মমেণ্টত আহিছিল যে মই কিয় পাৰা নাই, কিয় পাৰা নাই, কিয় পাৰা নাই। হুম সেইটো CPL টাইমত আহিছিল। তাৰ পাছত মোৰ ৰিগুলাছ হৈ যায় যেতিয়া when you are into type rating, when you are হুম learning these bigger complex jets. এয়াৰবাছৰ ট্ৰেইনিং যেতিয়া কৰি আছিলো মই হুম টুনিজিয়াত, তেতিয়া ট্ৰেইনিং ফেজটোত আই ৱেন্ট থ্ৰু আ ৰিয়েলি ৰিয়েলি টাফ ফেজ। টাইপ ৰেটিঙত আই গেছ চব পাইলটে যায়, এটা বহুতেই ৰিগুলাছ ট্ৰেইনিং হয়। হুম Because under two in a 1.5 to 2 months ভিতৰত you have to learn this big complex jet. হুম You so দ্যাটছ টাফ। it's a very tough training আৰু ইনষ্ট্ৰাক্টৰজো ষ্ট্ৰিক্ট হয় বহুত। এণ্ড হুম হ'ব লাগে সেইটো, আদাৰৱাইজ ইউ ডু নট গেট দেট পুsh। হুম বহুত গালি গালি খাইছো। মইতো ইনফেক্ট মোৰ চেক ৰাইডৰ আগত
মই কান্দি গৈছো। মই মানে যোনদিনা মোৰ ফাইনেল এক্সাম আছে, মই ৰাতিপুৱা মোৰ চকুকেইটা জলজলীয়া হৈ আছে, মই মাক ফোন কৰিছো। মই তেতিয়া স্মৃতিও আছে মোৰ লাইফত, স্মৃতিৰ মাককো ফোন কৰিছো, Mm. চবকে কথা পাতিছো। তাৰপিছত মই অলপ মটিভেশ্যন লৈছো এণ্ড গৈছো। চ' Mm. ইট ৱাজ এ ভেৰি টাফ ফেজ ফৰ মি। Of এভৰি course. পাইলট উইল হেভ টু গো থ্ৰু দিছ, বাট that what that's what shape you. But at the end, it's all worth it. Yes, তেতিয়া of যদি course. সেইটো ফেজটো পাৰ নকৰে আৰু যেতিয়া ভাল এটা ফেজ অহাৰ আগতে ইউ গ' থ্ৰু আ লট অফ ষ্ট্ৰাগলছ এণ্ড আই থিংক Yes. চবৰে লাইফৰ সেইটো এটা ফেজ থাকে। Yes. আৰু আমাৰ throughout the career, every 6 months you have checks. So উম every 6 months আমি আকৌ মানে বহুত পঢ়িব লাগে। উম ডেইলিটো আমি আপডেটেড থাকিবই লাগে। বাট সেই 6 monthsৰ মূৰত চেক ৰাইডৰ আগত অলপমান আৰু বেছিকে থিয়ৰিটিকেল নলেজো পঢ়িব লাগে। উম Um, so সেইটো every 6 months you are being tested. So you have to be like ভেৰি গুড। into your books, উম into your aircrafts, যিবোৰ আমি এফ কম বুলি কওঁ, এনি টাইম উম পঢ়ি থাকিব লাগে। কণ্টিনিউৱাছ লাৰ্ণিং প্ৰচেছ হয়। আৰু এবছলিউটলি। ফ্লাইটতো আমি ষ্টিল উই গেট সদায় পাইলট সদায় যোন আমাৰ লগত যোন কামাণ্ডাৰ থাকে সদায় চফ্ট স্পকেন নহ'বও পাৰে। চামাৰ উম ফাৰ্ম চামাৰ কিছুমানে ডাইৰেক্টলি কৈ দিয়ে, বেয়াকেও কৈ দিব পাৰে। উম চ' সেইটো ফেচ সেইটো কৰিছে নে এটা আপুনি? বস্তু। Yes, definitely. মানে every few months or ভিতৰত এজন you get someone who's উম not very uh, friendly with you maybe, উম because every day we fly with a new person. It's very rare that one person we repeat a flight with one person. বহুত rarely. So উম every day you have to gel up with a new person. Every day cockpitৰ সেই environment টো বেলেগ হয়। ইটস এ গুড লাৰ্ণিং স্কিল, উম লাৰ্ণিং বহুত মানে কমিউনিকেশ্যন স্কিলছ বহুত ডেভেলপ হয়। ডেভেলপ হয়, নতুন এইটোতো মানুহৰ লগত সঁচা ডেইলি কথা। কেনেকে মিলি উম নতুন মানুহৰ লগত ডেইলি কেনেকে মিলিব লাগে আৰু কেনেকে চলিব লাগে। উম কিন্তু কেতিয়াবা কাৰণ এক্সস্টিং ইউ কেনট লাগে নে? ৰুইন। হয়, কেতিয়াবা হয়, বহুত কিছুমানে বহুত বেছি বেয়াকেও কৈ দিয়ে। উম লাষ্টত আহি মানে ফ্লাইটখনৰ পিছত আহি মই আহি স্মৃতিকে আহি পেলাই কওঁ আজি দিনটো বেয়া গ'ল অলপ। উম তাই মটিভেট কৰে অলপ, তাৰপিছত বাট সেই that's the way সেনেকে। বাট সেই মোমেন্টটোত ককপিটত পেচেন্সটো থকাটো চবতকে বহুত ইম্পৰ্টেণ্ট, বহুত বিকজ দৰকাৰ। উই কেনট ruin our flight. We cannot উম jeopardize like safety of the passengers. So এবছলিউটলি। সেইখিনি সময়ত যদি ককপিটত কিবা আমাৰ হেৰিও উম হৈছে, কিবা মানে কনফ্লিক্টো হৈছে, উম the best way is to stay calm. উম Kiba koise jodi he is correct, try to correct yourself. If he is wrong, just listen to it. Do উম your ডু ইয়ৰ বেষ্ট। procedures, do you follow your SOPs normally, and later maybe if it's something really bad, you can discuss with your company, and if it's something you can sort it out with your among both of you, sort it out after the flight. So that's how it is. ময়ো আজি বহুত কিবা কিবি গম পাই আছো। নতুন নতুন Yes, বস্তু বাট ইটস behind the গুড। cockpit, বিহাইণ্ড দ্য কি হয় ককপিট থিংছ। যেতিয়া ফাৰ্ষ্ট জব পালে তেতিয়া মানে কোন কোন আছিলে লগত? কোনোবা আছিলে নে? um, যোনদিনা নিউজটো আহিছে সেইদিনা সেইদিনা মই ঘৰতে আছো তেতিয়া। আচ্ছা। বাট ইনিচিয়েলি যেতিয়া আমাৰ মানে ইণ্টাৰভিউ বা ৰিটেন ৰাউণ্ড হৈছিল সেইবোৰ উম দিল্লীত হৈছিলে। দিল্লীত ৰিটেন ৰাউণ্ডটো হৈছিল। চ' তেতিয়াতো মই অকলে আছিলো, হুম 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 বিকজ মই আই কুড নট ষ্টাডি এট হোম, কাৰণ তাতে বহুত ফ্ৰেণ্ডছ আছে আৰু মোৰ বহুত ওলাই যোৱা বহুত হয় গুৱাহাটীত থাকিলে। হুম আৰু মই ন ক'ব টান পাওঁ। কোনোবা এটাই মাতি দিলে ইয়াতে যাওঁ ব'ল, মই ওলাই যাওঁ। ছেম ছেম। মোৰ কামত ত' কিমান হেৰি হৈছে, লাগা হলে নাখাম নেমেলি চব মেনেজ কৰি হলেও টাইম ওলাম ফ্ৰেণ্ডছৰ কাৰণে। বাট দেটছ আ গুড কোৱালিটি আই থিংক। ফ্ৰেণ্ডছক টাইম দিব লাগে। হয়, বাট এইটো টাইমত মই মই এটা কথা কওঁ, মই যেতিয়া এয়াৰলাইনত সোমালো উম তেতিয়া it was not the very first attempt that I cracked. উম I failed my first attempt. So আচ্ছা। just after coming back from my type rating in হুম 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 Tunisia, মই আৰু মোৰ পাৰ্টনাৰ আমি টাইপ ৰাইটিং কৰিব, we usually go in
কাপলছ মানে দুজন দুজন হৈ পেলাই যাওঁ হুম, হুম, এজন হুম, পাৰ্টনাৰ হয় বিকজ দুজন লাগে তাতে হুম, আদাৰৱাইজ হুম, ৰেণ্ডম তাতে পাৰ্টনাৰো বনাই দিয়ে হুম, বাট হুম, আই থট ইয়াৰ পৰাই চিনাকি কোনোবা এজন গ'লে ইট উইল বি হুম, ইজিয়াৰ absolutely. ফৰ দ্য হুম, ট্ৰেইনিং চ' তেনেকে গৈছিলো তাৰ পৰা আহিলো আহিয়ে এটা ভাল লাকো আছিল যে জাষ্ট আফটাৰ কামিং ফ্ৰম টাইপ ৰেটিং ভেকেঞ্চি ষ্টাৰ্টেড কামিং আপ চ' আই এপ্লাইড মোৰ যোনজন পাৰ্টনাৰ আছে হি হুম, ক্ৰেকড ইট ইন দ্য ফাৰ্ষ্ট গ অনলি হুম, আৰু মই নোৱাৰিলো চ' ইট ৱাজ কাইণ্ড অফ আ বিগ হিট ফৰ মি আমি দুয়ো একেলগে ট্ৰেইনিং কৰিলো একেলগে পৰীক্ষা দিলো মোৰ নহল তাৰ হৈ গ'ল তাৰ কাৰণে হেপ্পিও আছিলো বাট নিজৰ এই থ্ৰী কাৰণে এটা কিয় ইডিয়টছৰ ডাইলগটো মনত পৰি আছে। একজেক্টলি থ্ৰী ইডিয়টছ মোৰো সেইটোৱে মাইণ্ডত আহিলে সেই মমেণ্টটোৱে মোৰ লগত হৈছিলে যেতিয়া তাৰপিছত বাট দেট গেভ মি আ পুsh কি হুম, নো ইউ হেভ টু ৱৰ্ক হাৰ্ডাৰ হুম, চ' তেতিয়া নেক্সট এটেম্প যেতিয়া আহিলে মই কৰিলো যে মই গুৱাহাটীৰ পৰা গুচি আহিলো আই কেম হিয়াৰ টু দিল্লী মই এটা পি জি ৰেন্ট কৰি এটা ৰুমত আই লকড মাই চেল্ফ আপ হুম, কাৰণ মই এনেও মই ষ্টুডিয়াছ ইমান নাছিলো মই পঢ়া শুনা হুম, মানুহে নাছিলো বাট সেইটো মমেণ্টত আই হেড টু ডু ইট চ' হুম, আই জাষ্ট লকড মাই চেল্ফ ফৰ আ উইক মই জাষ্ট খাবলৈ বাহিৰ ওলাই যাওঁ হুম, আৰু বাকী ৰুমটোত আহি পেলাই ৰাতিপুৱাৰ পৰা ৰাতিলে পঢ়ো চ' that gave me the result I হুম, cracked the exam তাৰপিছত চ' ফাৰ্ষ্ট ৰাউণ্ডটো অকলেই নিউজ পালো মই দিল্লীতে আছিলো হুম, ছেকেণ্ড ৰাউণ্ডটো দিলো তাৰপিছত থাৰ্ড ৰাউণ্ড ৱাজ ছেকেণ্ড ৰাউণ্ড ৱাজ ইণ্টাৰভিউ এণ্ড থাৰ্ড ৰাউণ্ড ৱাজ দ্য চিমুলেটেড চেক হুম। সেইটো দি তাৰপিছত মই ঘৰত আছিলো এণ্ড ঘৰত থাকোতেই মেইলটো আহিলে ইউ আৰ হায়াৰ্ড ৰিয়াকচন কি আছিলে? চিঞৰিছে নে নাই? মইতো চিঞৰিছো একদম চিঞৰিছো ঘৰতো চবেই জঁপিয়াই জঁপিয়াই উম, নেক্সট ডে কিবা পাৰ্টিও ৰাখিলে মায়ে ঘৰতে ত' সেইটো ওৱান অফ দ্য মানে চাইল্ডহুড ড্ৰিমছ কাম ট্ৰু absolutely. yeah. সেইটোতো হয়। আৰু অ'কে, আৰু কিবা আনফৰগেটেবল এক্সপিৰিয়েঞ্চ কিবা মিডেৰ কিবা অলপ ভয় লগা স্কেৰিও হ'ব পাৰে আনফৰগেটেবল এক্সপিৰিয়েঞ্চ ক'ব Mm. নাপায় কিন্তু ইঞ্জিন চিঞ্জিন ফেইল লাগে I hope এনেকুৱা কেতিয়াও নহয় বাট কিবা টেকনিকেল ইছ্যু কাৰণে মানে ভয় লাগিছে বা কিবা এনেকুৱা এটা হৈছে um, maybe a thing that I can share এটা মোৰ ইনিচিয়েল ফেজত জাষ্ট মোৰ ট্ৰেইনিং এয়াৰলাইনত অহাৰ পিছত আকৌ ট্ৰেইনিং হয় দেই হুম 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 once you are even if you are flying with passengers initially you go through training flights only পিছফালে হুম passenger গম নাপায় but cockpitত ট্ৰেইনিঙো চলি থাকে so just training complete হৈছে আৰু মই ৰিলিজ হৈছো as a line first officer if you are still new you are learning you're or of course you're always learning but hit to stage that I was very very new হুম so I was on a flight with a captain বিৰাট ভাল আছিল কেপ্টেইনজন অলপমান ষ্ট্ৰিক্টো আছিল but it was kind of motivating so it was my first kind of small failure আছিলে but first on in online my হুম failure first সেইটো দেখিলো just after taking off probably it was from মুম্বাই আছিল চাগে হুম মুম্বাইৰ পৰা জাষ্ট টেক অফ কৰিছো এণ্ড টিংকে কিবা এটা বাজিলে আমাৰ যেতিয়া কিবা এটা ফেইলিয়াৰ হয় এটা লাইট জ্বলে ইফ হুম ইটছ ভেৰি ডেঞ্জাৰাছ দেন ৰেড জ্বলে বাট ইফ ইটছ অলপ হুম হুম ঠিক ঠাক বোলে হেণ্ডেল কৰিব পাৰা হুম তেতিয়াহ'লে অৰেঞ্জ লাইট জ্বলে লাইট এটা জ্বলিলে আৰু এখন স্ক্ৰীণত লিখা আহিলে যে অমুকটো হ'ল ইট ৱাজ আমাৰ যোনটো প্ৰেচাৰাইজেশ্যন চিষ্টেম থাকে হুম হুম এয়াৰক্ৰাফ্টৰ তাৰে দুটা we have two computers looking after it so one of them failed just after lift off so হুম মইতো অলপমান নাৰ্ভাছ হৈ গলো মই লগালগ আমাৰ কিছুমান একচনছ থাকে মই লগালগ হাতখন গৈছিলেই সেই একচনটো কৰিব বাট কেপ্টেইনে লগালগ মোক ক'লে চিল कुछ नहीं होगा आराम से देखते so this is the thing every pilot needs আমি যদি হুম দৌৰা-দৌৰি কৰো তেতিয়াহ'লে things will go you wrong won't take a good decision হুম it will go wrong it might go wrong হুম so সেইদিনাৰ পৰা মই শিকিলো আজি ডেটত যদি কিবা সৰু সুৰা কিবা কিবি ফেইলিয়াৰ আহে হুম so first we look at it কি হৈছে so we have to be very calm so আৰামছে আমি কন্টিনিউ টেক অফটো ধুনীয়াকে কন্টিনিউ কৰিলো কাৰণ মই ইফালে ৰেডিঅ'টো কথা পাতিব লাগে হুম ইফালে এয়াৰ ট্ৰাফিক কিবা ইনষ্ট্ৰাকচনছ দি আছে সেইটোও ফ'ল' কৰিব লাগে আৰু কিছুমান টেক অফৰ পাছত প্ৰচিডিয়াৰ্ছ আছে মই কিবা কিবি টিপিবও লাগে হুম
পুৰা হিয়াৰ মাল্টিটাস্কিং লেণ্ডাৰ হ'ব থ'ব লাগে। লাগে কিবা মাল্টিটাস্কিং হ'ব লাগিব চ' আমি চব কৰি পেলাই যেতিয়া অলপমান ছেটেল হলো তাৰপিছত কেপ্টেনে ক'লে update now let's see what's wrong how can we figure it out and ধুনীয়াকে we went through it আমি manualsত চালো and we sorted out the flight was normal তাৰপিছত rectify হৈ গ'ল we continued the flight so that's something memorable for my first little failure experience and Hmm. now that's how I learned to be more patient online পেচেন্সেৰে বাকী মনত সৰু সুৰা পৰিছে, কিবা কিবি যেতিয়া সৰু সুৰা মাল্টিটাস্কিং কিবা কিবি বুলি আহি ক'লে, থাকে যেতিয়া উম মাল্টিটাস্কিং বুলি ক'লে, তেতিয়া এটা বস্তু মনত ভিজুৱেলাইজেশ্যন আহিছে। ডেট কেতিয়াবা আপোনাক স্মৃতি বাই কিবা বস্তু কৰিব দিলে, লাইক কিবা এটা অৰ্ডাৰ দিলে হম যে এই হম লেকে সেইটো লৈ আনা বা এইটো হেৰি কৰা, আপুনি কৈছে নাই মই হম নোৱাৰো, তেতিয়া ডাইলগ আহে নে নাহে? ডেট এনেইতো ফ্লাইটত বহুত মাল্টিটাস্কিং ঘৰ পে কিয়া হৈ যাতা হে। একদম একদম কেতিয়াবা এইটোতো আহে যে লেবাৰত গৈ পাৰ্টি চাৰ্টি কৰিব গলো ইয়াতে আহি মই শুই থাকিলো লেবাৰতটো বিৰাট পাৰ্টি কৰিব জচ থাকে ইয়াতে আহি তোমাৰ কেনেকে ভাগৰি যোৱা তাতেতো ফ্লাইট কৰি যোৱা গোটেই ৰাতি ৰাতি উৰাই পেলাই পিছদিনাই পাৰ্টি কৰিব ওলাই যাব জচ থাকে আহ, ইয়াতে কিন্তু আহি ভাগৰি যোৱা এইবোৰ ডাইলগ শুনিয়ে থাকো এটা কনভাৰচেশ্যনটো স্মৃতি বৌ আৰু আপোনাৰ দুইটাৰে কৰিব লাগিব, শ্বৰ্ট কনভাৰচেশ্যন হ'লেও কৰিব লাগিব। ইট উইল বি ৰিয়েলি ফান, ডেফিনেটলি ৰিয়েল থিংছ উইল কাম আউট। ডেফিনেটলি তাতে কাজিয়া নালাগিলে হ'ল এইটোৱে নাই আমাৰ নাই মই লাগিয়ে থাকে থাকিম টুক ন। টাক আজি অলপ আগত টুক টাক অলপমান লাগি পেলাই গ'ল তাইতে ক্লাছলৈ গ'ল ডান্স ক্লাছলৈ আচ্ছা আচ্ছা, ডান্স ক্লাছ এনেই হোৱাট শ্বি ইজ ডুইং, ডান্স ৱান্স হতে ন? She's she's a Kathak dancer. আমি হুম সত্ৰীয়া তাই কমপ্লিট কৰিলে ট্ৰেইনিং হুম পুৰা গুনিন বুলি কয় লাষ্ট ফাইনেল হেৰিটো তাৰপিছত এতিয়া কথক মোৰ মাৰ আণ্ডাৰত শিকি আছিলে গুৱাহাটীত but এতিয়া now since we shifted together in Delhi হুম she's now training under Pandit Birju Maharaj jiৰ ইয়াতে স্কুল আছে হুম কালাশ্ৰম বুলি আচ্ছা চ' তেওঁৰ তাতে স্কুল আমাৰ কানেকশ্যন আছিলে অলৰেডি হুম হুম মাহঁতৰো হুম হুম সেইখন স্কুলৰ লগত চ' তাতে এডমিশ্যন ললে তাই নাও শ্বি ইজ ইয়াতে কৰি আছে আৰু ট্ৰেইনিঙো লৈ আছে এডভান্স ট্ৰেইনিং লৈ আছে হুম। পাৰফৰ্মেঞ্চেছো কৰি আছে এতিয়া ৰিচেণ্টলি শ্ব' আছে ইন ফিউ ডেজ চ' তাৰ ৰিহাৰ্চেলছ কিবা চলি আছে যেতিয়া আপোনাৰ চ' শ্বি ইজ ফ্ৰেণ্ডছত হেপী আহে, হিয়াৰ যেতিয়া আপোনাৰ ফ্ৰেণ্ডছত আহে মানে জেল আপ হৈ যায় নে মানে অলপ টাইম লাগে, বিকজ কনভাৰচেশ্যনছবোৰ অলপ ডিফাৰেণ্ট থাকে চাগে। অ হয় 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 যে মানে টাইম ইনিচিয়েলিটো বহুত টাইম লাগিছিলে উম, বাট এতিয়া লাহে লাহে যোনখিনি মোৰ একদম ক্ল'জ ফ্ৰেণ্ডছ উম, সেইখিনিৰ লগত তাই বিৰাট পুৰা জেলাপ হৈ গৈছে জেল আপ হৈ আমি যায়। খালি এভিয়েশ্যনৰ টপিকত বেছি গুচি গলে তাই গুচি যায় আমাৰ কাষৰ পৰা বিৰাট বৰ I'll হয় take a U-turn. তেতিয়া গুচি যায় তেতিয়া আমি ৰিয়েলাইজ কৰো অলপ দেৰি পাছত তাই নাই দেখোন কনভাৰচেশ্যন চেঞ্জ কৰো তাৰ পিছত আকৌ মাজে মাজে অকল এভিয়েশ্যন এভিয়েশ্যন মানুহ হৈ গলে অলপ বেছি টেকনিকেল হৈ যায় কেতিয়াবা ডিছকাশ্যন এইটোতো হয়। বাট ষ্টিল মোৰ যোনখিনি ফ্ৰেণ্ডছ সেইখিনি আমি যিমান পাৰো আমি আউট অফ এভিয়েশ্যনে কথা পাতো মেক্সিমাম বাহিৰত কাৰণ উম, অলপমান মাইণ্ডটোকো ৰিফ্ৰেছমেণ্ট লাগে এনি টাইম ৰিফ্ৰেছমেণ্ট এটা লাগে। বস্তুৱে ভাবি থাকি অলপমান এক্সস্টেড হৈ যায় উম, চ' ইয়া ঠিক আছে, এটা অ'কে চবটো কথা পাতিলোৱে, বাট এটা ৰেপিড ফায়াৰ কৰোঁ। মই একচুৱেলি এটাও পডকাষ্টত ৰেপিড ফায়াৰ ৰখা নাই, বাট আই থট কি ইয়াতে ৰাখিব লাগিব। অ'কে লেটছ ষ্টাৰ্ট দেন। I don't know ৰেপিড মই ফায়াৰ হা, কিমান ভাল বি হম কুইক, ভেৰি ইজি। I'll try to Pilot mode or singer mode? Choose anyone. this is a tough one yeah. I cannot I will You'll have both have of to. them I'll have a switch in between I'll have both of them in both sides I'll switch to pilot mode I'll switch to singer mode That's a great দুটাই answer. Great answer. And second one is also tough. Mother's dance or father's music? Suppose free ইমান time. টান টান কুৱেশ্যন এনেকুৱা কেনেকে চুজ কৰিম মই নিজে দেখোন পাপাৰ পৰা শিকিলো আৰু I would say mother's dance because পাপাই মিউজিকত অলপ কম টাইম দিয়ে Mother's boy, he's huh? more into Mama's boy, pura. uh, Night hmm. flight or stage performance? Okay, I'd say
Night flight. I would আচ্ছা definitely enjoy watching someone stage performance, but নিজে night flight কৰি বঢ়িয়া লাগিব. Hmm. Okay, who is more talented according to you? You or your sister? I would say me because I am a bit মই নিজৰে গুণ গাইছো I am a bit multi talented. মই Hmm. ঘৰৰো চব কিবা কিবি ডিজাইন কৰিব লাগিলে গ্ৰাফিক ডিজাইনিং ময়ে কৰো. মই গান চান বনাব পাৰো অলপ চলপ. মিউজিক ট্ৰেক চেক বনাই গান গাওঁ, প্লেন উৰাও, পিয়ানো বজাও. মেঘৰঞ্জনী বাই তো যেতিয়া এইটো ছেকশ্যন চাব নহয় উৰ্তা হোৱা চপ্পলটো আহিবই ক'ব বৰ একেবাৰে শিল কল ইউ নকয় নকয় তাই তাই মোক মানিব এইটো কথাত. প্ৰাউড চিষ্টাৰ কাৰণ তাই চব কাম কৰি দিওঁ, যিমান তাই ডিজাইনিং কাম থাকে মই কৰি দিওঁ. আচ্ছা তো মোৰ পৰা কাম ওলাব লাগিব নহয়, নকয়. হু গট মোৰ এটেনশ্যন গ্ৰ'য়িং আপ ইউ অৰ মেঘৰঞ্জনী বা মি, অফ কৰ্চ মি. তেনেকুৱা লাগে ছোৱালীবোৰে বেছি এটেনশ্যন পায় ইউ গট দ্য এটেনশ্যন নাই মই বেছি পাইছো. হু ইজ দ্য মোৰ পেম্পাৰ্ড চাইল্ড ইউ অফ কৰ্চ অফ কৰ্চ মি. The younger one is always the more pampered one. So মই এনে ঘৰত এইটো কুৱেশ্যনেদি মনত পৰিলে এনে ঘৰত কাৰ বেছি চাইড লোৱা হয় যেতিয়া কাজিয়া পেচাল হয় দুটাৰে মাজত বেছি বায়াসড ডিচিজন কাৰ ওপৰত হয় মানে কি ডিচিজনটো বায়াসড আছিলে উম, এইটো হয়তো মোৰ কথাতে হয়তো চবে লাষ্টত গৈ মান্তি হয়. মান্তি হয় কাৰণ মই অলপমান লজিকেল ৰিজনিং দিয়াত মই ভাল আৰু আৰু মই মানুহটো ডিপ্ল'মেটিক বিৰাট. আচ্ছা ত' আৰু চবকে মনোৱাত ভাল মই. চ' কিন্তু আজিকালি কিছুমান ক্ষেত্ৰত মানে বাৰো ডিচিজন অফকৰ্চ হয়, বাট মেজৰলি ক'ব গ'লে মোৰ মোৰ হেৰি মান্তি হয়. ডিচিপ্লিন কোন হয় হুজ মোৰ ডিচিপ্লিন ইউ অৰ হাৰ ডিচিপ্লিন, I think both of us are disciplined in their own profession. নিজৰ way discipline হয় এইটো. কাৰ বেছি খং উঠে পুতুককে পুতুককে খং কাৰো নুঠে জাননে. হে মোৰতো খং বহুতেই কম উঠে, বাট উঠিলে বহুত ডেঞ্জাৰাছ উঠে, বাট সেইটোতো হয় বহুত ৰেৰ. তাইৰো বহুত কম উঠে বাৰু. এনে খঙাল কোন ফেমিলিত ফেমিলিত খঙাল মায়ে মায়ে হ'ব. নাই আৰু স্মৃতিও হয়. স্মৃতি আৰু মোৰ ভিতৰত খং কাৰ পুতুককে উঠে ক'ব গ'লে তাইৰ উঠে. আৰু কোনে এপলজাইজ কৰে ফাৰ্ষ্ট among you কি and your sister আৰু আচ্ছা you আমাক me and my sister হলে sister. sister আৰু you and your wife Me and my wife, it's me. এইটোতো হ'বই হ'বই লাগিব এইটো এইটো হবই এইটো এইটো হবই লাগিব, এইটো ये कोई ইউনিভাৰ্চেল पूछने ৰুল হয়. वाली बात है তাই মনেৰে এপলজেটিক হ'ব পাৰে, কিন্তু অন ফেচ মই হ'ব লাগিব. এইটো ছোৱালীবোৰৰ অলপ নখৰা থাকে and that's good উম, উম, okay one thing about your sister you're proud of of course her dance. She উম, মানে মই তাইৰ মুখত কেতিয়াও মই নকওঁ, ইমান ইমান তাৰিফ নকৰো তাইৰ, but her kathak is something next level. next level world wide world wide মানুহে কয় মানে. oh She is known for her expressions, her expressions also elegance very in graceful kathak. Yeah, and her grace, it's something she got it from Mataji only. mm. So but yeah, that's what I'm Auntie, proud of. auntie doesn't, Her dance. auntie to কোনো নকবে that she has two kids মাটোতো grown up আৰু that too they are উম, married কোনো মানে নকব এতিয়াও ইমান young হৈ আছে aging like a fine wine yeah, মা হয় বাৰু. She works hard, বহুত বহুত নিজক বহুত মেইনটেইন কৰে এতিয়াও.
ফুল্লি ডেডিকেটেড ৰাতিপুৱা সদায় মানে ৰিহাৰ্চেল কৰিবই প্ৰেক্টিচ কৰিবই আৰু ভাল চলাই বোৱাৰীক আৰু জীয়েক দুয়োকে ভাল মাৰ পুৰা চলে। তাগিদা দি থাকে প্ৰেক্টিচ কৰিব লাগে প্ৰেক্টিচ কৰা উঠা প্ৰেক্টিচ কৰা এক্সাৰচাইজ কৰা পুৰা এনে কোন ইয়াতে ফেভৰেট ফোন কোন আপোনাৰ আৰু স্মৃতি বাৰ ভিতৰত আন্টিৰ ফেভৰেট কোন? এতিয়া স্মৃতি পাপাৰো তাই এতিয়া চবৰে ফেভৰেট হৈ উঠিছে घर की अमिताभ बच्चन बन चुकी है। চবৰে ফেভৰেট হুম। ওকে, ইয়াতেতো এণ্ড হয় আমাৰ ছেকশ্যনটো। বাট য়েছ, আমি মেঘৰঞ্জনী বাৰ কথা পাতি আছিলো। আমাৰ গোটেই আছাম ইজ ভেৰি প্ৰাউড অফ হাৰ। মই আপোনাক সুধি আছিলো দিছ কুৱেশ্যন। আই থিংক চব ছোৱালীয়ে they look up to her dance. Dance kole Meghranjani bae ahe mathat, and the way she dances very graceful, expression wise, and she's very professional and well trained. Enuka nohoy je bas kiba eta kori dilu. And আজিকালি বহুত dances tenuka ulaise, vulgar o thake ba heriyo thake. I think when it comes to proper dance, I think she defines everything. Yeah, and that's what she got from all the learnings that from my mother আৰু মাৰো গুৰু Hmm. আছিলে সুৰেন্দ্ৰ শইকীয়া ছাৰ আৰু বিৰজু মহাৰাজজী তেখেতসকলৰ পৰাও শিকিছে so mom has done her best part in giving us her passing on the knowledge she has Hmm. especially in case of dance বাৰ ওপৰত Hmm. so মায়ে পুৰা ভালকে কৰিছে এতিয়া now she is passing it on to Smriti Hmm. I think that's great. মানে স্মৃতি বাই ইজ ৰিয়েলি লাকি সেইটো ক্ষেত্ৰত যে she got a really good family. আৰু মই ভিডিঅ' চাই থাকো, ফটোজ চাই থাকো, মানে they love her like their own daughter. the এইটোতো own daughter yeah that's and pretty I love amazing. their bonding বা মা আৰু তাই Hmm. তিনিও একেলগে পাৰফৰ্মেন্স কৰে so এইটো এটা it's something Hmm. I am lucky to have in Hmm. my family Exactly, exactly. Okay, Surya da, কথা পাতি বহুত ভাল লাগিল. Thank you so much for the conversation. definitely I think viewers yeah যোনে যোনে চাই আছে ভিডিঅ'টো, they will get a lot of informations related to aviation and life কেনেকুৱা situations আহিলে কেনেকে কি handle কৰিব লাগে, I think, and they will get a lot informations about you because মানুহে আপোনাৰ you know singing videos চাইছে, হয়তো photos reels এইবোৰ চাই এভিয়েশ্যন ইণ্ডাষ্ট্ৰীত আপুনি আছে, but they don't know you personally, so বহুতে সেইটো personally আপোনাক জানিব পাব. মোৰ Thank you. তেনেকে পডকাষ্টত তেনেকে একো কোৱা মানে অহা নাই মই কেতিয়াও This is your first so podcast. probably interviews কৰিছো but Hmm. podcast বুলি ক'ব গ'লে this is my first Hmm. It's a pleasure to have you so actually. আৰু কথা পাতি same বহুত here ভাল লাগিল. thank you so much same মোৰো বিৰাট ভাল লাগিল বহুত দিনৰ মূৰত কথা পাতিলো আৰু পাতিম